নমস্কার, মোৰ নাম জ্যোতি কুমাৰ দাস আৰু আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল এছটিচি ষ্টাডি। আৰু ইতিমধ্যে ৰাজকুমাৰ ছাৰে পৰীক্ষাত কেনেকৈ প্ৰস্তুতি চলাব লাগে তাৰ বাবে হাই ছেকেণ্ডেৰী লেভেলৰ ষ্টুডেণ্ট আৰু লগতে মেট্ৰিকৰ লেভেলৰ ষ্টুডেণ্টখিনিৰ কাৰণে এটি ভিডিঅ' আপলোড কৰিছে অলৰেডি। আৰু মই ভাবোঁ যে সেইটো আপোনালোকে চাইছে আৰু লগতে ভাল পাইছে ভিডিঅ'টো। আৰু এতিয়া বৰ্তমান মই আপোনালোকৰ মাজত এটি ভিডিঅ' এটি আগবঢ়াম। আৰু এই ভিডিঅ'টো হ'ব যে কি পৰীক্ষা হলত এজন ষ্টুডেণ্টে কি কৰিব লাগে, যে কি কৰিলে তেওঁৰ ৰিজাল্টটো বেছি ভাল হ'ব, এনেকুৱা ধৰণৰ এটা মই ভিডিঅ' আপোনালোকৰ মাজত আগবঢ়াইছোঁ আজিৰ কাৰণে। গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে। এতিয়া কথাটো হ'ল যে কি আমাৰ মেইনলি কি আমাৰ ষ্টুডেণ্টখিনি কি হয়, বেছিকৈ মেক্সিমাম ষ্টুডেণ্টৰ কি হয় যে কি যেতিয়া তেওঁলোকে ক্লাছৰুমত বহিব পৰীক্ষা হলত মেইনলি, গতিকে পৰীক্ষা হলত বহিলে কি হয় যিটো মানে কনফিডেঞ্চ লেভেল, সেই কনফিডেঞ্চ লেভেলটো কি হয় নোহোৱা হৈ যায় বহুতৰে, মেক্সিমাম ষ্টুডেণ্টে এনেকুৱা হয়। গতিকে এই কনফিডেঞ্চ লেভেলটো হেৰুৱাই পেলালে তোমালোকৰ পৰীক্ষাটো কি হ'ব, বেয়া হ'ব বহুত, আৰু যিটো ভাবামতে পৰীক্ষাৰ ৰিজাল্ট নহ'ব। গতিকে কি কৰা যাব, এইটো এটা বেছি মানে ভাল যে কনফিডেঞ্চটো হেৰুৱাই পেলাই নিজৰ ওপৰত কনফিডেঞ্চ ৰাখি যে মই যি কুৱেশ্যন নাহক কিয় গোটেইখিনি মই কমপ্লিটলি কৰিব ট্ৰাই কৰিবা সকলে, আৰু তেতিয়াহ'লে ৰিজাল্টটো কি হ'ব বেছি ভাল হ'ব। আৰু লগতে যি পঢ়ি আহিছ সেইটো মেটাৰ নকৰে, একচুৱেলি তোমালোকে তিনি ঘণ্টাত কি লিখিছ কি লিখিবা সেই বস্তুটো বেছি মেটাৰ কৰিব, ঠিক আছে। আৰু লগতে কিছুমানে কি হয় যে এনেকুৱা প্ৰব্লেম কিছুমান ক্ৰিয়েট হয় পৰীক্ষা হলত যে কি হয় টাইমৰ অভাৱৰ কাৰণে কিছুমানে জানা কুৱেশ্যন লিখিব নোৱাৰে, গতিকে এইটো এটা একেবাৰে বেয়া কথা হয় একচুৱেলি, যিটো মানে ষ্টুডেণ্টৰ ক্ষেত্ৰত বহুৰে হয়, মেক্সিমাম ষ্টুডেণ্টৰ ক্ষেত্ৰত হয় এইটো যে কি হয় টাইম মানে কি জানা কুৱেশ্যনবিলাকো কি হয় টাইমৰ অভাৱত কি হয় মানে কি এৰি থৈ আহে আৰু। গতিকে এইটো তাৰ ফলত কি হয় যিটো মানে মেণ্টেলিটো বেয়া হয়, আৰু লগতে কি হয় যিটো মানে মাৰ্কটো মাৰ্কটো বহুত কমি থাকে, এক্সপেক্টেশ্যন যিটো মাৰ্ক কৰে সেইটো মাৰ্কতকৈ বহুত কি হয় কমি যায় মাৰ্কবিলাক। আৰু তাৰ কাৰণে এটা মই এডভাইছ দিব খুজিছোঁ এটা যে কি সেনেকুৱা যদি হয় কোনোবা ষ্টুডেণ্টৰ যে সেই ষ্টুডেণ্টৰ কাৰণে এটা কাম কৰিছে যিবিলাক লং কুৱেশ্যন আছে সেই লং কুৱেশ্যনবিলাক কি কৰিব, লং কুৱেশ্যনবিলাক প্ৰথমতে কৰক। নেক্সট কি হ'ব যেতিয়া লং কুৱেশ্যনবিলাক প্ৰথমতে কৰিব তেতিয়া কি হ'ব যেতিয়া আপোনালোকৰ লং কুৱেশ্যনবিলাক কৰিব তেতিয়া মাইণ্ডটো কি হ'ব ফ্ৰেছ হৈ যাব, মাইণ্ডটো খোলা যাব অলপ, খোলা যাই পেলাই কি হ'ব শ্বৰ্ট কুৱেশ্যনবিলাক কৰোঁতে কি হয় বেছি টাইম নালাগিব। তেতিয়া একচুৱেলি আমাৰ কি হয় পৰীক্ষা হ'ল যেতিয়া পৰীক্ষাটো দিব বহি দিব কুৱেশ্যন পেপাৰ দিব তেতিয়া কি হয় মেইনলি আমি কি চাওঁ যে কি মেইনলি মই কুৱেশ্যনবিলাক যেতিয়া শ্বৰ্ট কুৱেশ্যনবিলাক কৰিম তেতিয়া কি হয় বহুত শ্ল' শ্ল'কৈ কৰা যায় আৰু ভাবি থকা যায় যে এইটো কুৱেশ্যনত ছাৰে আমাক কিমান মাৰ্ক দিব, সেনেকুৱা ধৰণৰ এটা মানে কি থিংকিং এটা আহি থাকে আমাৰ মাইণ্ডত। গতিকে সেইবিলাক থিংকিঙৰ কাৰণে কি আমাৰ টাইমটো বহুত গুচি যায় শ্বৰ্ট কুৱেশ্যনবিলাক কৰোঁতে, যাৰ ফলত কি হয় লং কুৱেশ্যন কৰিবলৈ বেছি টাইম নাথাকে, লগতে টাইম থাকিলেও কি হয় লং কুৱেশ্যনবিলাক কৰাৰ কাৰণে কি হয় সুবিধা নাথাকে। তে সেনেকুৱা কৰিব তে ডেফিনেটলি কি হ'ব তোমালোকৰ ৰিজাল্ট ভাল হ'ব আৰু এটা ভাল এটা আশা কৰা মতে আপোনালোকে মাৰ্কখিনি আহিব। গতিকে এনেকুৱা নকৰক। আৰু লগতে আজি মোৰ ফাৰ্ষ্ট ইউটিউব ভিডিঅ' এইটো আমাৰ চেনেলত, গতিকে কিবা যে ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰি দিব। আৰু লগতে আপোনালোকে আমাৰ যিটো চেনেল আছে এছটিচি ষ্টাডি বুলি এইটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগতে যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কৰক আৰু কমেণ্ট কৰক, আৰু আপোনালোকৰ কমেণ্টছেই আমাৰ কি কৰিব চেনেলটো আমাৰ উদগনি জগোৱাত সহায় কৰিব। ধন্যবাদ, থেংক ইউ।